Oscar Yahul afternoon express aru studio moy pranchal pratim hasorika nirbasanot protidondhita nokore Siladitya Dev himanto bisor bujonit hoiman hoise Siladitya Dev Siladitya Dev bjp asil bjp te thakibo husair aru lamding somosti Siladitya prosar solabo nirbasane prosar solar daitto thakibo Siladitya Siladityok dole dibo an guruttopurno daitto Siladityor bahogrihot ei montobyo mantri himanto biswa sarmar Siladitya Devok bonchito kora hua nai jeshtho karjokorta ramkrishna ghosok tikot diya hoise মুঠতে আফটারনুন এক্সপ্রেস অন সমাদুক ডাঙর খবরটো আমি জনাইছো নির্বাচনত প্রতিদ্বন্দ্বিতা নকৰাৰ সিদ্ধান্ত লৈছে Siladitya Dev হিমন্ত বিশ্ব শর্মাৰ বুজনিত হৈমান হৈছে Siladitya Dev হিমন্ত বিশ্ব শর্মাই কৈছে Siladitya Dev বিজেপিত আছিল বিজেপিতে থাকিব উচাই আৰু লামডিং সমষ্টিত Siladityই প্ৰচাৰ চলাব নির্বাচনী প্ৰচাৰ চলোৱাৰ দায়িত্ব থাকিব Siladitya Siladityক দলে দিব আন গুৰুত্বপূৰ্ণ দায়িত্ব Siladityৰ বাহকগৃহত এই মন্তব্য মন্ত্রী হিমন্ত বিশ্ব শর্মাৰ গটিকে তেওলোকৰ যুদ্ধটো অলপ ওপৰ পৰ্যায় তেওঁ আমাৰ সভ্যতাৰ শত্ৰু তেওঁ আমাৰ ভাৰতীয় মূল্যবোধৰ শত্ৰু দেখাউতে ডেফিনেটলি ভয় খাইছে আকৌ এবাৰ বটদ্ৰবা ৰাজমল সোমাই যাব নেকি আকৌ এবাৰ কাজিৰঙাত গৰ হত্যা হ'ব নেকি বিজেপিয়ে ভয় খোৱাটো স্বাভাৱিক আকৌ এবাৰ এপিএসসিত ১ কোটি ১ কোটি টকা দি পেলাই নিবনুৱা লৰাই চাকৰি কিনিব লাগিব চব বিজেপিয়ে আজমলক ভয় খোৱা নাই বিজেপিয়ে মহাপুৰুষ শংকৰদেৱৰ জন্মস্থানটোত কোনোবা আকৌ সোমাই যাব বুলিয়ে ভয় খাইছে কাজিৰঙাৰ গড়কেইটাই আকৌ কান্দিব বুলিহে আমি ভয় খাইছোঁ গতিকে ভয় খোৱাটো হয় কিন্তু আমাৰ ভয় খোৱাৰ ইছ্যু বেলেগ আৰু কংগ্ৰেছে কোৱা ইছ্যুকেইটা বেলেগ ৰঞ্জিত দাসে কৰ প্ৰাকট পলালে মোক অলপ বুজাই দিয়কচোন আৰে আমাৰ কাৰণে গৌৰৱৰ কথা যে আমাৰ সভাপতি চবতে জিকিব পাৰে এইটোতো গৌৰৱৰ কথা ভাই এইবিলাকতো বাহাদুৰী যে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ এনেকুৱা যে প্ৰতিষ্ঠা সৰ্বভোগতো জিকিমেই লগত তেওঁ পাটাচাৰকুচিও জিকিব পাৰিব আৰু পাটাচাৰকুচি ৰঞ্জিত দাস কিয় গ'ল কাৰণ গণ পৰিষদ দলৰ এইটো কথা আছিল যে পাটাচাৰকুচি চিটটো আমি বিজেপিক দিম যদিহে দলৰ সভাপতিয়ে প্ৰতিদ্বন্দ্বিতা কৰে সেইকাৰণে ৰঞ্জিত দাস নিজে যোৱা নাই এইটো এ জি পিৰ লগত হোৱা আলাপ আলোচনাৰ সিদ্ধান্ত মতে তেওঁ গৈছে আৰু আমি সৰ্বভোগতো জিকিম মই কথাটো শুনা নাই কিন্তু অধ্যেন্দুদে ডাঙৰীয়া মোৰ লগততো কিমান দিনৰ পৰা ভাল তেওঁ আমাৰ পাৰ্টিত আহিলেতো মই ভালে পাম কিন্তু এই বিষয়ে আমাৰ দলৰ সভাপতিয়ে ক'ব পাৰিব মই মোৰ হাতত নলেজ নাই আমাৰ দলৰ প্ৰেচিডেণ্টে ক'ব পাৰিব এয়া হিমন্ত বিশ্ব শর্মাৰ মন্তব্য Siladitya Devৰ বাসগৃহত হিমন্ত বিশ্ব শর্মাই এইখিনি কথা সংবাদ মাধ্যমৰ সন্মুখত সদৰি কৰিলে আৰু Siladitya Dev কোনো কাৰণতে বিজেপি এৰি নাযায় বুলি তেওঁ উল্লেখ কৰিছে আমাৰ সতীৰ্থ প্ৰণৱ শর্মা আছে ফোন লাইনত প্ৰণৱ এতিয়া Siladityৰ স্থিতি কেনেকুৱা এতিয়া মনটো কেনেকুৱা তেওঁৰ এতিয়াও অলৰচৰ হৈ আছে নে কিছু স্থিতি সলনি কৰিছে তেওঁ নিশ্চয়কৈ প্ৰাঞ্জল এটা কথা আমি ক'ব লাগিব যিহেতু Siladitya Dev বঞ্চিত হোৱাৰ পিছত তেওঁ লক্ষেতপুৰ পদক্ষেপক লৈ বিপদিত হৈ পৰিছে ৰাজ্যিক বিজেপিৰ পৰিণতিত দুদিনৰ ব্যৱধানত দুজনকৈ মন্ত্ৰী প্ৰভাৱশালী মন্ত্ৰী Siladitya Dev পুখুৰী স্থিত বাসগৃহত উপস্থিত হৈছিল সমান্তৰালভাৱে ৰাষ্ট্ৰীয় সম্পাদক দিলীপ শইকীয়াও আহি উপস্থিত হৈছিল Siladitya Devক বুজনি দিব যিহেতু যোৱা নিশা যিজনে পীযুষ হাজৰিকা আহি উপস্থিত হৈ Siladitya Devৰ লগত গোপন বৈঠকক মিলিত হৈছিল তথাপিও Siladitya Devৰ নিজৰ স্থিতি স্পষ্ট কৰিব পৰা নাছিল যে কি কৰিব কিন্তু আজি পুৱাৰ ভাগত দেখা গৈছিল হিমন্ত বিশ্ব শর্মা দিলীপ শইকীয়াকে আদি কৰি অন্যান্য বিজেপিৰ নেতৃত্ব আহি Siladitya যি যোৰাপুখুৰীৰ স্থিত বাসগৃহ আছে তাত এক ঘণ্টা জোৰা এক গুৰুত্বতাৰ বৈঠকত মিলিত হৈছিল ওলাই অহাৰ পিছত হিমন্ত বিশ্ব শর্মাই সংবাদ মাধ্যম সম্বোধন কৰি পোনপ্ৰথমতে তেওঁ কৈছিল Siladitya Dev এতিয়াও ব্যস্ত তেওঁ Siladitya Dev দলৰ মানুহ ভৱিষ্যতে দলত থাকিব আৰু তেওঁ দলৰ হৈ প্ৰচাৰ চলাব বুলি স্থিতি স্পষ্ট কৰি দিছিল হিমন্ত বিশ্ব শর্মাই পৰৱৰ্তী সময়ত Siladitya Devৰ পুনৰ সংবাদমেল সম্বোধন কৰি তেওঁ কৈছিল যে মই যদি নিজে নিৰ্বাচনত অৱতীৰ্ণ হওঁ তেন্তে পুনৰ আজমলৰ ৰাজ পূজাত উভতি আহিব গতিকে দলৰ ক্ষতি হোৱা কাম মই নকৰোঁ পুনৰ মই নিৰ্দলীয় হিচাপে মই নিৰ্বাচনত অৱতীৰ্ণ নকৰোঁ বুলি তেওঁ নিজৰ স্থিতি স্পষ্ট কৰি দিছে সংবাদ মাধ্যমৰ আগত সেইদৰে যিহেতু হিমন্ত বিশ্ব শর্মাই কৈছিল যে তেওঁ নিৰ্বাচনী প্ৰচাৰৰ দায়িত্বত থাকিব আৰু নিৰ্বাচনী প্ৰচাৰ চলাবলৈ তেওঁ
দিয়া হব আর সমান্তরভাবে সোজাই আর লামডিং সমষ্টিত এই দুটা সমষ্টিত ইতিমধ্যে শিলাদিত্য দেবক নির্বাচনী প্রচারত দেখবলে পাওয়া যাব বলে হিমন্ত বিশ্ব শর্মায় মন্তব্য করেছে। যদিও পরবর্তী সময় সেটা লক্ষণীয় হব আর পরবর্তী সময় যেহেতু আজি শিলাদিত্য দেব আর রামকৃষ্ণ উৎসব একলগে লই এই হিমন্ত বিশ্ব শর্মা দিলীপ শর্মায় দিলীপ শইকীয়া যেটা সংবাদমেল সম্বোধন করেছিল সেটা হিমন্ত বিশ্ব শর্মায় কৈছিল রামকৃষ্ণ ঘোষর যেটা মনোনয়ন পত্র দাখিল হব সেই সময় শিলাদিত্য দেবে সহযোগ করব বলে মন্তব্য করেছিল। যদিও সেই পরবর্তী সময় দেখা পাওয়া নগল রামকৃষ্ণ ঘোষে অকলে সমর্থকক লোক মনোনয়ন পত্র দাখিল করেছে আর হিমন্ত বিশ্ব শর্মাও কিছু সমদলত অংশগ্রহণ করে পরবর্তী সময় উভতি যাবল হয়। ফলত রামকৃষ্ণ ঘোষ, টি ভি মিশ্র আদি দুজন প্রার্থীয়ে শীর্ষ নেতৃত্বর অনুপস্থিতিতে মনোনয়ন পত্র দাখিল করে আর শিলাদিত্য দেবে কোনো ধরনের সহযোগ আগুড়া দেখা নগল। কিন্তু আশাবাদী রাষ্ট্রীয় দল হিসাবে বিজেপি ইতিমধ্যে আশাবাদী হয়ে আছে শিলাদিত্য দেবক লো যে দলতে থাকিব আর ভবিষ্যতে দলের হয়ে কাম করে যাব বলে স্পষ্ট মন্তব্য করে থাকি গেছে হিমন্ত বিশ্ব শর্মা আর দিলীপ শইকীয়া। প্রাঞ্জল ধন্যবাদ জানাইছো প্রণব শর্মা এইখানে তথ্যের বাবে। আর রামকৃষ্ণ ঘোষে ইতিমধ্যে মনোনয়ন দাখিল করলে যদিও শিলাদিত্য দেবে এতিয়া নির্বাচনত অবতীর্ণ নহয় নির্দলীয়ভাবে নেখেলে বিজেপির বিরুদ্ধে, কিন্তু রামকৃষ্ণ ঘোষের মনোনয়ন পত্র দাখিলের সময় শিলাদিত্য দেবক দেখবলে পাওয়া নগল। অর্থাৎ করবাত নহয় করবাত যেন সন্তুষ্টি এটাও আছে, অবশ্যই দলের বিপরীতে কাম নকর বলে কৈছে, অর্থাৎ বিজেপির বিরুদ্ধে কাম নকর বলে সিদ্ধান্ত লওয়া হয়েছে।